কোনো সুন্দৰীয়ে নকৰা কাম কৰিলে এইগৰাকী সুন্দৰীয়ে অদ্ভুত কাম কৰি সুন্দৰীয়ে ৰচিলে ইতিহাস। সৌন্দৰ্য প্ৰতিযোগিতাৰ 94 বছৰৰ ইতিহাসত প্ৰথমবাৰ কোনো প্ৰতিযোগীয়ে কৰিলে এই কাম। সৌন্দৰ্য প্ৰতিযোগিতা কেনে হ'ব লাগে তাৰেই যেন এক প্ৰকাৰৰ প্ৰচাৰ 20 বছৰীয়া মেলিছাৰ। এয়া লণ্ডনৰ মিছ ইংলেণ্ড ফাইনেলিষ্ট মেলিছা ৰফ। মেলিছাই মেকআপ অবিহনে ৰেম্পত খোজকাঢ়ি ৰচিলে ইতিহাস। মেকআপ অবিহনে ৰেম্পত খোজ দিয়া মেলিছা প্ৰথমগৰাকী প্ৰতিযোগী। আন মহিলা আৰু যুৱতীসকলক প্ৰকৃত সৌন্দৰ্য প্ৰদৰ্শন কৰিবলৈ উৎসাহিত কৰি 22 আগষ্টত মেকআপ অবিহনে ছেমি ফাইনেল ৰাউণ্ডলৈ যায় আৰু বিচাৰকসকলকো প্ৰভাৱিত কৰে। এগৰাকী বিচাৰকে কয় যে তেওঁ প্ৰথমবাৰ কোনো প্ৰতিযোগীক মেকআপ অবিহনে ছেমি ফাইনেলত দেখিছে আৰু অন্য প্ৰতিযোগীৰ তুলনাত অধিক আত্মবিশ্বাসী দেখা গৈছে। প্ৰতিযোগীয়ে কোনটো দিশত বেছি গুৰুত্ব দিব লাগে উদাহৰণ দিলে মেলিছাই। সঁচাই প্ৰকৃত সৌন্দৰ্য সৰলতাতহে লুকাই থাকে, নহয়নে? News Desk, Time 8.